Morigaon Madrasa Aru Mosito, Jihadi Kati Utkatwar Pisote, Polatok Kokia, Jihadi, Abu Talha, Aru Milanpur, Nur Mosito, Imam Ahmed Ali. Ekon Dietonot Grifuri Setia Kokiat, Abu Talha. Mosite Mosite, Madrasa Madrasa Jihadi Jan. Hondan Nai Kukat Jihadi Abu Talha. ইয়াৰ মাজতে নিউজ 18 ৰ হাতত আহি পৰিছে এখন ডিআই বাহনত তম্বুতৰি আবু তালহাই সফৰ কৰি থকাৰ দৃশ্য পলাতক আবু তালহাৰ এই পৰ্যন্ত সন্ধান নাই ইয়াৰ লগতে নিখোজ হৈছে আন এক ইমাম আহমেদ আলী মৰিগাঁওৰ মিলনপুৰ নূৰ মসজিদৰ ইমাম আহমেদ আলী 28 জুলাইত আৰক্ষীৰ জালত পৰিছিল জেহাদি মুফতি মুস্তাফা তার এদিন পাছতে মসজিদ কর্তৃপক্ষৰ পৰা ছুটি বিচাৰিছিল আহমেদ আলিয়ে এসপ্তাহৰ বাবে 29 জুলাইত ছুটি বিচৰা আহমেদ আলি আজিলৈকে উভতি নাহিল নাই তেখেতে মানে কি হৈছে 29 তারিখে মুৰতাত গৈছে 29 তারিখে ৰাতিপুৱা মোক কৈছে এসপ্তাহ গানে ছুটি লাগে কিন্তু আমি এসপ্তাহ পাৰ হৈ গল আৰু 4 দিন ওপৰঞ্চে পাৰ হৈছে তেখেতে মানে আমি কোনো সন্ধানে না পালো মানে নাহে নাহিল মৈৰাপাৰীৰ সহৰিয়া গাঁওখন আহমেদ আলি Morigaon Nur Mosjidor Imam Hor Putre Ahmed Aliye Bah Kore Sohorore Eta Bharagoro Mufti Mustafa and Company Dore Imam Ahmed Aliu Jihadi Karjokolapor Hoite Jorito Boli Sondeh Korise Sthaniya Loke Sthaniya Lokor Sposto Kotha Bhul Nokorile Eidore Polapota Lagisil Imam Ahmed Ali Aru Moi Eta Kotha Babisu Jodi Teo Bhul Kora Nai Teo Polai Thakibo Nalagisil তেওঁ ফেস কৰিব লাগিছিল তে প্ৰহাৰণত আত্মসমৰ্পণ কৰিব লাগিছিল আত্মসমৰ্পণ কৰি তে অবগত কৰাব লাগিছিল কথাখিনি হয়তো তে দুখটো অলপ কমি থাকিল হয় এজন ইমাম তেওঁ মৌলবাদী কাৰ্যকলাপ লগত জড়িত তেওঁ মৰি টাউনৰ মাছবজিয়াৰ পৰা তেওঁ পলায়ন কৰিব পৰিৱৰ্তন কৰাটো অতি দুৰ্ভাগ্যজনক এসপ্তাহৰ ছুটি লৈ 11 দিনলৈ উভতি নহা ইমাম আহমেদ আলীক বিচাৰি সহৰিয়া পামৰ ঘৰলৈ গৈছিল মৰিগাঁওৰ নূৰ মসজিদ কৰ্তৃপক্ষ কিন্তু ঘৰত নাছিল পত্নীৰ লগতে ইমাম আহমেদ আলী এতিয়া প্ৰশ্ন হয় আহমেদ আলীৰ লগতে পত্নীও জড়িত নেকি জিহাদী কাৰ্যকলাপত পত্নীৰ হতে ইমাম আহমেদ আলীৰ হতে আন কোনো লোকে আত্মগোপন কৰিছে নেকি তাৰেই উত্তৰ বিচাৰিছে মৰিগাঁও আৰক্ষীয়ে অসমৰ মসজিদে মাদ্ৰাছাই জিহাদীয়ে জালমেলা কাণ্ডত চিন্তিত হৈ পৰিছে কাকৰীয়া মেঘালয় চৰকাৰো অসময়ত উক দিয়া জিহাদী কাৰ্যকলাপে ৰাষ্ট্ৰৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিছে বুলি মন্তব্য মেঘালয়ৰ গৃহমন্ত্ৰীৰ Not only state threat, or is a national threat. So coordination between different state and between different state agency is being done so that the new element which put the unity and integrity of the country at risk have any place in India or in the state of Mekhalaya. এতিয়া প্ৰশ্ন হয় ৰাষ্ট্ৰৰ প্ৰতি ভাবুকি কঢ়িয়াই অনা আবু তালহা এণ্ড কোম্পানীক মুখীমূৰ কৰিব পাৰিবনে অসম আৰক্ষীয়ে মৰিগাঁওৰ পৰা পৱন জ্যোতি ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট